Hello friends, আজি মই আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছো। ৰেচিপিটো হৈছে এক কাৰি। ইয়াত বনাবৰ কাৰণে প্ৰয়োজন হ'ব কণীকেইটামান পিয়াজ, তেজপাত। এতিয়া আমি কণীখিনি ভাজি ল'ম। প্ৰথমতে তাত অকণমান হালধি ছটিয়াই লৈছো। এতিয়া কণীখিনি ভজাৰ পিছত আমি পাঁচফোৰণ দিছোঁ কেইটামান। তাত শুকান জলকীয়া দিছোঁ, তেজপাত দিছোঁ কেইটামান, আদা নহৰুৰ পেষ্টখিনি দি দিছোঁ, পিঁয়াজ দিছোঁ। এইখিনি লৈ এতিয়া আমি ভাজিম অকণমান টাইম। এইখিনি ভজা হোৱাৰ পিছত আমি আলুখিনি দিম। এতিয়া আলুখিনি দিছোঁ। আলুখিনি দি দিছোঁ। এতিয়া হালধিৰ গুড়ি দিছোঁ। অকণমান ধনিয়াৰ গুড়ি দিছোঁ। অকণমান জিৰাৰ গুড়ি দিছোঁ। অকণমান কাশ্মীৰ জলাৰ গুড়ি দিছোঁ। তাৰ কালাৰটো ভাল আহে। এইখিনি এতিয়া আমি ভাজি ল'ম। আৰু গোটেইখিনি বস্তুতে যাতে মছলাখিনি লাগে নিমখ দিছোঁ। যদিহে মোৰ ভিডিঅ'বিলাক চাই ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰি আৰু চেনেল শ্বেয়াৰ কৰিব। এতিয়া আমি জ্বলাৰ গুড়িখিনি দি দিছোঁ। এতিয়া পানী দিলোঁ অকণমান। পানী দি গোটেইখিনি ভালকৈ লৰাই দিম। এতিয়া কণীকেইটা দি লৈছোঁ। অকণমান গৰম মছলা দিছোঁ। আপোনালোকেও এনেকৈ ট্ৰাই কৰিবচোন মই বনোৱাৰ দৰে। এয়া আমাৰ এক কাৰি ৰেডি হৈ গৈছে।